পিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। মাটি ও এইবোৰ যে ওলাইছে, নাই নাই মোৰ এক ইঞ্চি মাটিও মই নিদিওঁ। লাভ হ'ব, দামো ভালকে দিব বোলে। তথাপিও মোৰ পথাৰখন নিশেষ কৰি মই কোনো কোম্পানীক মাটি নিদিওঁ। নহয় অ, তহঁতৰ গাঁওখনৰ ভিতৰতে আটাইতকৈ বেছি মাটি আছে, মানে আধা মাটি তহঁতৰে। তহঁতৰ মাটিখিনি নিদিলে আমাৰ মাটিখিনি নলয়। আরে তুমি এনেক দম দিলে মই পয়সা দি দিব নোৱাৰো নহয়। আৰু পয়সা মই দিম নেকি? আপুনি নিদিলে কোনে দিব? আপুনি এখন কথা পাতিছিলে। কথা বতৰাহে পাতিছো, পয়সাটো দিম বুলি কোৱা নাই নহয়। মাটি লোৱাই নাই। প্ৰথমতে মাটিৰ মালিকে কাগজত লিখি দিব লাগিব, তাকো মেজিষ্ট্ৰেটৰ আগত, তাৰপিছতহে বেংকত পয়সা হ'ব। তাৰমানে বহুদিন লাগিব, এইবোৰ বেংক চেংকৰ কাৰবাৰ নহ'ব দেই, নগদ লাগিব। বেংকত সোমাবলৈ হ'লে বুঢ়াই মোক এটকাও নিদিব। আৰু বুঢ়া অৱশ্যে বেংকত একাউণ্ট নাইও। খুলিব লাগিব, নহ'লে কেনেকৈ হ'ব? আচ্ছা আচ্ছা, মোৰ নামত খুলিলে নহ'ব নেকি? মাটিখিনি যদি তোমাৰ নামত আছে তুমি খুলিলেও হ'ব। বৰ খেলি মেলিখন কৰে দেই, এহাতে মাটি এহাতে পইচা, এয়াহে হ'ব লাগে। আচ্ছা মই কিন্তু চাকৰিটো পাব লাগিব, মেট্ৰিক পাছ হয়। কাগজ পত্ৰখিনি জমা দিবাচোন, মই বাৰু কি কৰিব পাৰা চাওঁ। আহিছোঁ, যাওক। সেই বুঢ়াটোৰ মাটিবোৰ কেনেবাকৈ মোৰ নামত ট্ৰেঞ্চফাৰ কৰিব পৰা হ'লে বৰ দিগদাৰ দেই। যা বটল তাকে মাৰি দিওঁগৈ, তেতিয়াহে যদি মগজ ঠাণ্ডা হয়। বাপৰে, বৰ আচৰিত মানুহ দেই। গাঁৱৰ মাটিৰ যে ইমান ভেলু আছে মইতো গমেই পোৱা নাছিলোঁ। তাকেই, ইণ্ডাষ্ট্ৰিটো আহি গাঁৱৰ মানুহৰ ভাগ্যই মুকলি কৰি দিলে। এতিয়া চাচোন, গাঁওখনৰ গোটেই মানুহবোৰৰ ভাগ্য তোহঁতৰ দেউতাৰ ওপৰত ওলমি আছে। পাৰিলে দেউতাক অলপ বুজাচোন। পাৰিলে তোৰ তালৈ লৈ যা। হঠাৎ কিবা এটা হ'লে চোৱা চিতা কৰা মানুহ নাই, আৰু হস্পিটেলখন আছে যদিও নামতহে। তহঁতি আহিলি? হ্যাঁ, ভালে কৰিলি। এই মই অকণমান গোসাঁই ঘৰটো ঠিক ঠাক কৰি থৈ আহিলোঁ। এই নহয়, মই সকলো যা যোগাৰ কৰি থৈছোঁ। এই খালি লাওখোৱা পুখুৰীৰ পৰা মাছটো মাৰি আনিলেই হ'ল। আৰু তহঁতি যদি হাঁহ খাৱ, তিনিটা মতা হাঁহ গঁৰালত বান্ধি থোৱা আছে, ই থাকোঁতে তহঁতি একদম হেঁপাহ বলোৱাই খায়। নহয় মানে? আহা, কি নহয় মানে, অ খাবি আকৌ, সদায় দেখোন খায়ে আছ। যিহে দিনকাল পৰিছে, কোনে জানে অহবাৰকে সকাম পাতিব পাৰোঁনে নোৱাৰোঁ। মই কণ্ঠিক জালখন লৈ মাতিছোঁ, সি লাওখোৱা পুখুৰীৰ পৰা মাছটো মাৰি আনিলেই হ'ল। আৰু পংকজ তই ওলাবি, তই আকৌ লাওখোৱা পুখুৰীটো বহুত বছৰ দেখাই নাই নহয়। আৰু এটা কথা দেই, হাঁহকেইটা কিন্তু তহঁতিয়ে মাৰিব লাগিব দেই। ওলা, দেৰি নকৰিবি, মই আহিলোঁ। খুৰা, হ'ব দে, প্ৰতি বছৰে খাওঁৱে যেতিয়া এইবছৰৰ লগে ভাগে খাজ খাওঁ, দেউতাৰো মনৰ ফূৰ্তি এটা দেচোন, নে কি কওঁ? সেইবোৰ হ'ব পাৰোঁ, কিন্তু মনত ৰাখিবি তোৰ ওপৰতে গাঁওখনৰ ভাগ্য জড়িত হৈ আছে। ঠিক আছে, মই চিন্তা কৰি চাম বাৰু। আমি আহিছোঁ দে এতিয়া। ঠিক আছে। অঁ, তুমি যে সৰুতে আহিছিলা, পাহৰিলাই চাগে, এইবোৰ চব তোমালোকৰে মাটি। ইমানবোৰ মাটি দেউতাই চম্ভালে কেনেকৈ? অভ্যাস হৈ গৈছে, দিনটো বহি থাকে নেকি? এই পথাৰ, ঘৰ, গৰু, ছাগলী, হাঁহ, চোৱাচোন সময় নাই। আজিকালি ডিঙিত তোমাৰ সেই ফোনটো আহি লৈছে নহয়, আজৰি পালে তোমালৈ ফোন কৰে। তাকেইতো, সময় নাই সময় নাই, এনি টাইম ফোনটো কৰিয়েই থাকে। বাৰু আপুনি মাছ মাৰিম বুলি কোৱা পুখুৰীটো? অঁ, এইটো আকৌ খৰালি হৈছে কাৰণে পানী অলপ শুকাইছে, মাছে একেবাৰে গিজগিজাই আছে। বাৰিষা নদীৰ পানী বাঢ়িলে ইয়াতে মাছ সোমায়, মাছ মাৰি বাচি কুচি দিলেহে আকৌ ৰাতিলে হ'ব। ইহঁতকেইটাই ক'ত হাঁহ মাৰি খুৱাব, চবতো মইহে কৰিব লাগিব। এইকেইদিন গাঁৱৰ মানুহে
মাটি বেচা সেই টকা পইচাক লৈ ব্যস্ত হৈ আছে। কেতামানতো সীমা ঠেলাঠেলি কৰিলেই। পিছে খুৰা, আপোনাৰ মাটিখিনি? অকণমান মাটি নিদিলে হ'বনে? ল'ৰাই জীয়াই থাকিবলৈকে নিদিব। অঁ, সি বোলে চাকৰি এটাও পাব, দিবই লাগিব। পইচাকেইটাৰে ছোৱালীজনী উলিয়াই দিব পাৰিলে মই আজৰি আৰু। অঁ, অ' দেৰিয়ে হ'ল নহয়, ব'লা জাল এখোৱা মাৰি লওঁ। এইবোৰ আকৌ চব মইহে কৰিব লাগিব। আহা ৰ'বচোন, এই পৰিৱেশটো বৰ ভাল লাগিছে। অঁ চোৱা, মাটিখিনি আকৌ কোম্পানীক দিলে পিছত ক'ত চাবলৈ পাবা? কিন্তু ককাইদেউনো ক'ত চাগে মাটি বিক্ৰী কৰিব? এইবোৰ বাদ দিয়া, আহা আহা সোনকালে জাল মাৰোঁ। আহা ই পথাৰখনৰ মুখত ফোনটোকে পাহৰি গ'ল। নেপাহৰিবনো কিয়? পথাৰখনতে তাৰ ল'ৰালিকালটো পাৰ হৈ যোৱা নাই জানো। সন্ধিয়া পথাৰখনৰ পৰা তাক এচাই লৈ খেদি খেদিহে আনিবলগীয়া হৈছিল। চেহ, কিমান বা দেৰি কৰে এতিয়া। অ' দিশা, তাৰ মানুহজনী ধৰিবও নেজানো নহয়। ৰ, মোৰটো উপায় কৰোঁ, তাইৰ নম্বৰটো আছে নহয়। ডায়েল কিয়া গিয়া নম্বৰ ব্যস্ত হে, কৃপয়া থোড়ি দেৰ বাদ ডায়েল কৰিং। কিবা অভি ব্যস্ত হাই বুলিহে কৈছে। অনুগ্ৰহ কৰি কণ্টেক্ট কৰি। কিনো ফুৰ্মু হ'ল নহয়, আকৌ কৰ ৰ। অ' বাইছে বাইছে। অ' হেল্ল', অ' মই দেউতাই কৈছোঁ। অ' ই পথাৰ চাবলৈ গৈছে। অ' ফোনটো এৰি থৈ গ'ল নহয়। অঁ হৈ গ'ল হৈ গ'ল, বুজিছা, নামষাৰ বৰ উঠিছিল, তুমিও শুনিব লাগিছিল। গাঁৱৰ গোটেইবোৰ মানুহ আহিছিল নহয়। অঁ অঁ, দৈ টেকেলি দুটা থাকি গ'ল, তোমালোকে দি পঠালোহেঁতেন, পিছে টেঙা হ'ব নহয়। হা, অফিচত আছা? অঁ হ'ব, মই পংকজক বাৰু তোমালৈ ফোন কৰিবলৈ ক'ম। অঁ শুনাচোন, গোসাঁয়ে পৰিয়াল আগবাঢ়িবলৈ আশীৰ্বাদ দিছে। অঁ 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 অঁ, এই থলেই চেহ, ইও পথাৰত দেখোন বহুত দেৰি কৰিছে, ইচাকে আহিবলৈ মনেই কৰা নাই। ৰহ, ময়ো চাই হওঁগে বাপেকে। আপোনাৰ ল'ৰা যিটো নহয় জানো, মৰ্ণিং ৱাকৰ পৰা আহিলা, মানে ৰাতিপুৱা খোজকাঢ়ি আহিলা। ৰাতিপুৱাই খোজকাঢ়িব, বুজিছা? তাৰ ৰাতি হোৱাই নাই নহয়, ৰাতি হ'বহে। লোহাৰ দৰে টান চিধা মানুহকো মই টানি বেকা কৰি দিছোঁ। এওঁনো কোন কোটা? কৃষ্ণ, একেবাৰে গাটো তিয়াই আহিলোগে। সকামটো বৰ ভালে ভালে হৈ গ'ল বুজিছ, বস্তু বিশেষ নাথাকিল, পিছে যিকণ থাকিল সেইকণ হেনো থকাটো ভাল। কি হ'ল, কি চিন্তা কৰি আছ? নাই দেউতা, একো নাই। অ' তোক ক'বলৈ পাহৰিলোৱে, অথনি বোৱাৰীয়ে ফোন কৰিছিল। অঁ, মোবাইলটো চাই গম পালোঁ বাৰু। অঁ, হেৰি নহয়, তই ফোন কৰিলি না বাৰু, অকলশৰীয়া মানুহ চিন্তাও কৰিব পাৰে। নাই, তেওঁ চাগে এতিয়া অফিচৰ পৰা অহাই নাই, অহাৰ পিছত কৰিম আৰু দিয়ক। কি ক'লি, অফিচৰ পৰা অহা নাই মানে নাইট শ্বিফ্ট কৰে নেকি? নাইট শ্বিফ্ট নকৰে দেউতা, কিন্তু অফিচত কাম থাকে নহয়, দেৰি হয় আকৌ। মাইকী মানুহ এজনী ইমান দেৰিলৈকে অফিচৰ পৰা আহে? হেৰু,
এই কথাবোৰ গাঁৱৰ মানুহৰ আগত নকবি, নহলে কিবা বেলেগ মতলব উলিয়াব। মোৰটোতো তেওঁতকৈ দেৰি হয়। জানো পাই কি আচৰিত চাকৰি তহঁতৰ এইবোৰ। হেৰু, আমাৰ এই গোহাঁই মাষ্টৰকে চাচোন। 9 বজাত ৰাতিপুৱা ঘৰৰ পৰা ওলাই দোকানে দোকানে তামোল পাণ খাই 10 বজাত স্কুল পায়গৈ আৰু 2 বজাত ঘূৰি আহিব হৈ। এই বৰাটো আৰু ছাৰ, তেওঁ হেনো সদায় ব্যস্তই হৈ থাকে। এই NRC নেকি সেইটো ওলালে, তেওঁৰ সময় নাই। হেৰু, আমাৰ সকামলৈকে নাহিল। কিন্তু দেউতা, আমাৰবোৰ হ'ল প্ৰাইভেট চাকৰি। অঁ, কাম কৰা, দৰমহা লোৱা, নহ'লে চাকৰিৰ পৰা ৰিজাইন দিয়া। আমিতো বাৰু 10টামান বজাত ঘৰ আহি পাওঁৱেই, কিন্তু আমাৰ ওপৰৰ অফিচাৰবিলাক, তেওঁলোকেতো ঘৰ আহি পাওঁতেই 12টা 1টা বাজে। চাকৰিটোতো সকলোৱে কৰে, কিছুমানে মূৰৰ ঘাম মাটিত পেলাই চাকৰি কৰে, কিছুমানে আকৌ হাৱাতে খায় নহয়। বাৰু দেউতা, আমাৰ মুঠ মাটি কিমান হ'ব বাৰু? বাহনীয়ে খেতিয়ে ভেটিয়ে মিলি মুঠ 22 পুৰা, 3 বিঘা 2 কঠা 12 চামান আছে। অৱশ্যে 2 একে অলপ ঠেলা ঠেলি কৰি লেচাটো নাইকিয়া কৰি পেলাল। কিয় সুধিলি? নাই, এনেই শুনিছোঁ ইয়াত বোলে কিবা ডাঙৰ ইণ্ডাষ্ট্ৰী বহিব। অঁ, মানুহবোৰৰ গাত একেবাৰে তৰদিয়েই নাই, যেন এটা গোটে গোটে সোণৰ কণে পৰা হাঁহে পৰি থাকে। মাটি বেছি লাওলোৱা হ'ব খুজিছে। হেৰু, সেইকেইটা পইচা কেইদিন খাব? তাকেই ভাবিছোঁ দেউতা, গাঁৱৰ মানুহবোৰে এই মাটিবোৰ দি দিয়াৰ পিছত এই গাঁওখন আৰু গাঁও হৈ থাকিবনে? গোটেইবোৰ কিবা খেলিমেলি হৈ যাব। তুমি মোৰ তালৈকে ব'লা আৰু মাটিবোৰ আমি দি দিওঁ, পিছত এনেই খাৰমালে হ'ব। মই মুঠতে কাৰো কথা নুশুনো। মই জীয়াই থকালৈকে মাটিবোৰ কাকো নিদিওঁ, আৰু তয়ো যে নিদিওঁ মই সেইটো কথা ভালকৈ জানো, কাৰণ তই মোৰহে ল'ৰা। তোৰ মোৰ কিবা পইচাৰ আকাল হৈছে নেকি যে মাটি বিক্ৰী কৰি আমি চলিব লাগিব? মুঠতে মাটি বিক্ৰী কৰা পইচা আমি নচলোঁ। মোৰ বৰ ভাগৰ লাগিছে বুজিছ, শুংগৈ বল। আহ, দেউতাই ঘৰতে চাহ খুৱাই পঠাইছে। আচ্ছা, এই ৰুবুল মণ্ডলৰ ঘৰটো কোন ঠাইত বাৰু? ৰুবুল মণ্ডল আজিকালি ৰাস্তা কাষলৈ ওলাই গ'ল নহয়, তুমি চিনি পাবা জানো? যোৱা যদি আবেলি ময়ে লৈ যাম, হাকিমৰ অফিচলৈও বহুত দূৰ হ'ব নহয়। এবাৰ খবৰ এটাকে কৰি আহিম। মানে মাটি বাৰীবোৰনো কেনেকুৱা হৈ আছে, আৰু গাঁৱৰ মানুহবোৰে মাটিৰ কিনা বেচা কথা কৈহে আছে, এটা খবৰ কৰি আহিমচোন। অঁ, বেয়া নহয়, দেউতাৰ থাকোঁতেই এইবিলাক খবৰ নাৰাখিলে পিছত ভোকে নাপাবা। এই তোমালোকৰ মাটিৰ সীমা মোৰ নখ দৰ্পণত আছে। বাৰু হওক, তেওঁ আপোনাৰ ল'ৰা যিটো নহয় জানো, মৰ্ণিং ৱাকৰ পৰা আহিলা, মানে ৰাতিপুৱা খোজকাঢ়ি আহিলা। ৰাতিপুৱাই খোজকাঢ়িব বুজিছা? তাৰ ৰাতি হোৱাই নাই নহয়, ৰাতি শুবহে 5 ঘণ্টামান অগৈ দগৈ শুব, তাৰপিছত খোৱাৰ পৰা উঠি মাক ভনীয়েকক দম দি এগাল খাব, শেষত কাৰবাৰ পৰা টকা কেইটামান লৈ ওলাই যাব, তাৰপিছত গোটেই ৰাতিটো মদৰ ভাটিত পৰি থাকিব, নহ'লে সিপাৰ হৈ দলৌ গাঁও পাবগৈ। ছোৱালী ঘৰৰ মানুহ তাক কি দেখিছে নাজানো, ছোৱালীজনীও মূৰটো খাব যেন পাইছোঁ। বিয়াখন পাতি দিলে জানোচা ঠিক হৈ এনেকুৱা কেছ আগতেও বহুত পাইছোঁ। বাৰু মই এতিয়া আহোঁ। অঁ যোৱা। মাক জীয়েক এজনীও ওলাই আহিব নাপায়নে? বৰ আচৰিত মানুহ দেই। হেই, শুনিছনে? অঁ দাদা আহিলে। অঁ, আপোনাৰ কাৰণে ৰৈ আছিলোঁ। আপুনি এটা কাম কৰক, সেই 3 নম্বৰ ঘৰটোৱে ৰকেশ্বৰ ঘৰ। আমি দুটা নাযাওঁ, আপুনি যাওক, ঘূৰাই দেখিলে আকৌ গম পাব আমিয়ে যে আপোনাক আনিছোঁ। এটা কথা, মানুহটো বৰ একা চেকা, কথাবোৰ একদম চিধা চিধি কয়, আৰু আমি পঠাই দিয়া বুলি নক'ব। এইবিলাক কৰি কৰি মোৰ অভ্যাস হৈ গৈছে, লোহাৰ দৰে টান চিধা মানুহকো মই টানি বেকা কৰি দিছোঁ। এওঁনো কোন কোটা? আচলতে বুঢ়াটোক সপোন দেখুৱাব পৰা নাই। কিন্তু এটা কথা, খুৰাদেও কিন্তু ইমান সহজ নহয়, আপুনি কিন্তু ল'ৰাটোৰ লগতহে কথা পাতিব। হ'ব, ঠিক আছে, চিন্তা কৰিব নালাগে। আচ্ছা, মই আহিছোঁ, কাষৰ গাঁওখনৰো 2 এঘৰ মাটি এই গাঁৱত আছে, তেওঁলোককো লগ কৰিব লাগে। ঠিক আছে, আহিছোঁ।
বুঝছা ই যান সহজ বলে ভাবিছে কামটো কিন্তু ইমান সহজ নহয়। খুড়াক লগ পালে গম পাব নহয়। ঐ বল কেনেবাকো দেখিলে যিহে বুড়া আমি লগাই দিছো বুলি গম পালে হল আৰু বল। তেনে তেনে মাটিখিনি হাতৰ পৰা আঁতৰাবই লাগিব। আৰু যদি কোম্পানীটোক মাটিখিনি দি দিওঁ পইচাওতো পাম, নহ'লে এইখিনি মাটিৰ মূল্যই নো কি? এৰা, মাটিৰ মূল্য নিৰূপণ কৰাটো বৰ টান। এইকেইদিন তাৰ লগত বৰ কথা পাতি থকা দেখিছোঁ। এই মানে ৰাইজৰ কথা। কি ৰাইজৰ কথা অ? ৰাইজৰ কথা অথচ মই নেজানো। নহয় আপোনাক একো কৈ যোৱা নাই নেকি? ঘৰত কোনোবা আছেনে? আছো। কোনো নাই নেকি? আছো, বোলো কিয় নাথাকিম? ঘৰ দুৱাৰমুখ এনেকৈ ধুবাং বাংকে মেলি মানুহ নাথাকিব বুলি কিয় ভাবিছা? হেৰি, মই তুমি বুলিয়ে কৈছোঁ দেই। হেৰি নহয়, বয়সত তুমি মোতকৈ বহুত সৰু। ব'লা বহাগে। এইটো ৰক্ষেশ্বৰ, তুমিনো কি বুলি সোমাই আহিলা নে বেলেগৰ ঘৰ বুলি আহিলা? শুনা, ৰক্ষেশ্বৰ ঘৰ বুলি তোমাৰ দেউতাৰে ক'ব পাৰে, তুমি কিন্তু ক'ব নোৱাৰা। অৱশ্যে তুমি ৰক্ষেশ্বৰ হাজৰিকাৰ ঘৰ বুলি ক'ব পাৰা। চৰি দেই, বেয়া নাপাব। হেয়া, এই যে চৰি ইংৰাজী শব্দটো, কৈ দিলেই সাতখন মাপ। কোনোবাই কুকুৰ বুলি গালি পাৰক, চৰি বুলি কৈ দিয়ে, বছ হৈ গ'ল। ইংৰাজীতে শব্দবোৰ থাকে দেই। মই মানে কথা এটাত আহিছিলোঁ। শুনা, কথাত মানুহ নাহে, কামতহে আহে। নাই নাই, মানে কামতহে। আও, একো ক'বই নোৱাৰি। হৌৰা, কি হ'ল, থৰ লাগিলা যে? নহয়, মানে গাঁৱৰ মানুহে মাটি বিক্ৰী কৰি লাখ লাখ টকা ইনকম কৰিছে, আপুনিহে দিব খোজানে? চাওক, আপোনাৰ এই সামান্য মাটিটুকুৰাৰ বিনিময়ত আপুনি 2 কোটি টকা ঘটিব পাৰে। ভাবি চাওকচোন, 2 কোটি কিমান হ'ব? হেৰা, তুমি যে মাটিখিনি সামান্য বুলি ক'লা, আৰু তুমিয়ে দেখোন কৈছা 2 কোটি বুলি। 2 কোটিয়ে কিমান কি কৰিব পাৰি আপুনি এবাৰ ভাবি চাইছেনে? চোৱা বোপাই, আগতেও মই বহুতক কৈছোঁ, এই কোটি লাখৰ মূল্য মোৰ মাটিতকৈ বহুত কম। হয়তো তুমি তুলনা কৰিবও নোৱাৰা। মই খেতিয়ক মানুহ, মোৰ মানুহটোৰ মূল্যতকৈ মোৰ মাটিখিনিৰ মূল্য বেছি। আপুনি এবাৰ কথাটো ভাবকচোন, ইয়াত এটা ইণ্ডাষ্ট্ৰী হ'ব, দোকান পোহাৰ হ'ব, ল'ৰা ছোৱালীবিলাকে কাম পাব, কিমান উন্নতি হ'ব। হয়নে? গাঁৱৰ মানুহবোৰ মালিকৰ পৰা চাকৰলৈ ৰূপান্তৰিত হ'ব, ইয়াত কাম কৰিবলৈ বাহিৰৰ পৰা মানুহ আনিব, ইয়াত থাকি ল'ব। এই থলুৱা মানুহবিলাকে মাটি ভেটি বেচি পেলাই ভগনীয়া হৈ গুচি যাব। এসময়ত মানুহে ধূলি প্ৰকোপত নাকত ৰুমাল দিও থাকিব নোৱাৰা অৱস্থা এটা হ'ব। তাৰ পাছত ইয়াত উৎপাদন হোৱা বস্তুবোৰ বাহিৰৰ পৰা মানুহ আহি পেলাই 10 টকাত কিনিব, আৰু সেইসোপা বস্তুকে আনি আমাক 100 টকাত বেচিব। নহয় মানে? কি নহয় মানে, এইবোৰেই মই দেখি আহিছোঁ। শুনা, মোৰ মাটি মই নিদিওঁ। আৰু কিবা কথা আছে? নাই। শুনা, এই মাটিখিনি মই মোৰ আই মা বুলি ভাবোঁ, আৰু মোৰ আইক মই কেতিয়াও বিক্ৰী কৰিব নোৱাৰোঁ। তুমি মা আই এইবোৰ চিনি পোৱানে? হ'ব, যোৱা, মোৰ বহুত কাম আছে। ভাবিছোঁ মাটিখিনি থকালৈকে দেউতা মোৰ লগত নাযায়, মই থাকোঁ তাত, দেউতা ইয়াত, সদায় এটা চিন্তা দিয়কচোন। সেইটো হয়, পাছে দেউতা নাযাওঁ বুলি ক'লে তুমি জোৰকৈ নিব পাৰিবা জানো? নহয়, কিন্তু কিবা এটা বুদ্ধি কৰি হ'লেও নিবই লাগিব, মইতো আৰু ইয়ালৈ ঘূৰি নাহোঁ, তাত এটা ঘৰ ল'লোৱেই। এৰা, হয় দিয়া, এতিয়া নহ'লেও পাছত তোমাক দেউতাৰ প্ৰয়োজন হ'ব। এতিয়া জোৰ আছে কাৰণে চলি আছে, কিন্তু সদায়তো জোৰ একে নাথাকে। সেইটোতো দেউতাক বুজাব নোৱাৰোঁ, যেনে তেনে মাটিখিনি হাতৰ পৰা আঁতৰাবই লাগিব। আৰু যদি কোম্পানীটোক মাটিখিনি দি দিওঁ পইচাওতো পাম, নহ'লে এইখিনি মাটিৰ মূল্যই নো কি? এৰা, মাটিৰ মূল্য নিৰূপণ কৰাটো বৰ টান। তুমিয়ে যেতিয়া তেনেকৈ ভাবিছা, গাঁৱৰ মানুহবিলাকে ভুল ভবা নাই। বুজিছে, মানুহ আজিকালি প্ৰেক্টিকেল হ'ব লাগে, আৰু এই মাটিখিনি যিটো ভেলু পোৱা যাব, 40 বছৰ ইয়াত খেতি কৰিলেও তাৰ 4/4 পোৱা নাযাব। সেইটোতো হয়েই। তাকে, মই কাইলৈ যামগৈ, কেইদিনমানৰ পিছত আহি দেউতাক মোৰ লগত লৈ যাম, কিবা এটা বুদ্ধি কৰি হ'লেও নিম। এইবাৰ অফিচ ছুটি পোৱা হ'লেতো দেউতাক লগত লৈয়ে গ'লোহেঁতেন। হয় নেকি? যি ভাল লেখা, আমিতো বিশেষ একো নাজানো নহয়, পাছে
লক্ষেশ্বর কাইদেউ গলেগে যে মই বড় অকলশরিয়া হয়ে পড়ি। এ বোলা আমি যাও বোলা। খুড়া, ও খুড়া কোন? মই রত্ন আছে নে? অ বসুন ব। কোসেন এতিয়া কিয় আহিলি? এই মই ভিতরতে কাম কাম করে আসি। ই পঙ্কজ গল নাকি? অ গল, রাতিপাতে গল, কিবা জরুরি কাম আছে বলে। ও কথাটো বা কি কইলে? কি কথা ও? এইকেইদিন তার লগত বড় কথা পাতি থকা দেখিছো। এ মানে রাইজর কথা? কি রাইজর কথা ও? রাইজর কথা অথচ বয় না জানো? নহয় আপোনাক একো কৈ যোৱা নাই নেকি? নাই, একো কৈ থৈ যোৱা নাই। যাওঁতে খৰধৰকৈ ওলাই গ'ল। অ, তাৰ ফোন নাম্বাৰটো কাগজ এখনত লিখি থৈ গৈছে। তহঁতি তাৰ বা কিবা বিচাৰিছ নেকি? তাৰ পৰা একো নিবিচাৰিবি, কিবা বিচাৰিলে মোৰ পৰা বিচাৰিবি। গাঁৱৰ ৰাইজক দিব পৰা সামৰ্থ্য মোৰ আছে। নহয় মানে খুৰা, বেলেগ এটা কথাহে। অ বাৰু ঠিক আছে, ফোন নম্বৰটোকে দিয়কচোন। অঁ, ফোন নম্বৰটো কিবা এখনত লিখি থৈ দি থৈ গৈছে, কোনোবা বিচাৰিলে দিবলৈ কৈছে, কিন্তু তই বিচাৰিবি বুলি কৈ থৈ যোৱা নাই। তই বহ, মই আনি দিছো। হে, তই বহ। ফোনতে পাতিব লাগিব। কিবা হয়গে? আগবহালে সিনথল কনফিডেন্স প্লাস।